দেৱী বৰুৱা কবি মাত্ৰ গণতন্ত্ৰৰ ধ্বজা উৰুৱাৰ নামত ভাৰতবৰ্ষ তুমি গণতন্ত্ৰৰ ধ্বজা উৰুৱাৰ নামত আৰু কিমান গান্ধীবাদীক হত্যা কৰিবা ভাৰতবৰ্ষ তোমাৰ জন্মৰ প্ৰসৱ যন্ত্ৰণাত ময়ো ছটফটাই থকাৰ কথা হয়তো তুমি পাহৰিছা কিন্তু সেই সত্যকে ধিয়াই মই আজি তোমাৰ প্ৰতিটো অসত্য অধাৰ্মিক অপকৰ্মৰ বোজাৰ ভাগ কঢ়িয়াই লৈ ফুৰিছো যন্ত্ৰবৎ ভাৰতবৰ্ষ মাথো গণতন্ত্ৰৰ ধ্বজা উৰুৱাৰ নামতে হিটলাৰৰ ইহুদী নিধন যজ্ঞৰ দৰে তুমি মোৰ গৰ্ভজাত বীৰ সন্তানহঁতৰ যি নিধন যজ্ঞ আৰম্ভ কৰিছা তাৰ সাক্ষী হৈ নিমাতে নিতালে মই ৰৈ আছো তোমাৰ শুভবুদ্ধিৰ উদয় হোৱাৰ মিথ্যা বুকুত লৈ ভাৰতবৰ্ষ গণতন্ত্ৰৰ ধ্বজা উৰুৱাৰ নামতে মোৰ হাতোজনী যিক ভাগ ভাগ কৰি মোৰ বুকুত যি জুই জ্বলালা সি নুমুৱা নাই ভাৰতবৰ্ষ গণতন্ত্ৰৰ ধ্বজা উৰুৱাৰ নামতে মোৰ গৰ্ভজাত মিজুসকলক হত্যাৰ বাবে লুচাই পাহাৰত তুমি হাণ্টাৰ স্কোৱাড্ৰনৰ দ্বাৰা নিক্ষেপ কৰা বোমা বৰ্ষণৰ কথা পৃথিৱী থকালৈকে মই পাহৰিব নোৱাৰিম গণতন্ত্ৰৰ ধ্বজা উৰুৱাৰ নামতে খন্মা গাঁৱৰ প্ৰতিটো বজা তুমি জ্বলাই দিয়াৰ কথা ভাৰতবৰ্ষ মই মচিও কৰা নাই তেজৰ চেকা কাকো পথাৰৰ য'ত মোৰ 11জন বীৰ সন্তানক তুমি গণতন্ত্ৰৰ ধ্বজা উৰুৱাৰ নামতে গণতান্ত্ৰিকভাৱে প্ৰাপ্য অধিকাৰৰ শ্লোগান দিয়াৰ বাবে হত্যা কৰিছিলা ৰাজনীতিত মচিব পৰা নাই মনাবৰী চাপ বাগিচাৰ তুমি তেজে তুমুৰালি কৰা সন্তানহঁতৰ তেজৰ চেকুৰা ভাৰতবৰ্ষ গণতন্ত্ৰৰ ধ্বজা উৰুৱাৰ নামতে তুমি কিমান দিন হিটলাৰী শাসন চলাবা মোৰ পক্ষত